নমস্কার রুজুরি স্টেপসুল আপনাক স্বাগতম জানাইছো এসএসসি জিডি মেডিকেল যথেষ্ট প্রশ্ন কৰিছিল যথেষ্ট লড়াই যে মেডিকেল ডিটেইল আমি কেমন কথা জনাব লাগে সেইটো কাৰণে ভাবিলো আজি মোস্ট ইম্পৰটেন্ট কেমন কথা জনাই দিম বা মেডিকেল ডিটেইল হিচাপে আপোনাক জনাই দিম ডিএমই ডিটেইল মেডিকেল এক্সামিনেশন প্ৰথমৰ পৰা শেষলৈকে কি কি ঘটনা হ'ব পাৰে আপোনাৰ শৰীৰটোৰ লগত বাকী যিবিলাক টেষ্ট হয় সেইবিলাক পিছত কম প্ৰথম আপোনালোকে মানে সম্যকখিনি আপোনালোকে জানি লওক যে প্ৰথমৰ পৰা লাষ্টলৈকে আপোনাক কি চেক কৰা হ'ব প্ৰথম কথা যেতিয়া আপুনি ডক্টৰ এজনৰ ওচৰত যাব ডক্টৰজনৰ ওচৰত যদি আপুনি খাৰা হ'ব গোটেই আমাৰ এইবিলাক খুলিব লাগিব অনলি আপোনাৰ আণ্ডাৰৱেৰটো থাকিব অনলি ফৰ বয়জৰ কথা কাৰণে কৈ আছোঁ মই যিসকল ল'ৰা যায় সেইসকলেহে ভিডিঅ'টো চাব কৈ আছোঁ মই যিটো আপুনি আণ্ডাৰৱেৰ পিন্ধে সেইটো পিন্ধি ভিতৰত এণ্ট্ৰি কৰিব লাগিব বাকী আপোনাৰ কাপোৰ কানি ডকুমেণ্টছ চকুমেণ্টছ চব বাহিৰত জমা দি ভিতৰত আপুনি সোমাব লাগিব আৰু যেতিয়া আপুনি ভিতৰলৈ এণ্ট্ৰি কৰিব এইবিলাক মই লগাই ৰাখিছোঁ কিবা দাগ হৈ আছে সেইটো কাৰণে বেয়া নাপাব যেতিয়া আপুনি এণ্ট্ৰি কৰিব তাৰপিছত আপোনাক খুব ধুনীয়াকৈ ডক্টৰজনে চেক কৰিব নৰ্মেলি আপুনি থিয় হ'ব দিব নৰ্মেলি যেনেকৈ এজন ব্যক্তি থিয় হয় তেনেকৈ থিয় হ'ব দিব তাৰপিছত গোটেই শৰীৰটো আপোনাৰ ওপৰৰ পৰা তললৈ এপাক চাব শৰীৰটো চাওঁতে আগতেও মই কৈছিলোঁ যে টেটু যিসকলৰ টেটু থাকে ডিঙিত এনেকুৱা টেটু থাকে হাতৰ ফ্ৰণ্টত টেটু থাকে সেই টেটুবিলাক আপোনালোকে যিমান পাৰে আগতীয়াকৈ শেষ কৰি ল'বলৈ যত্ন কৰিব মানে যিটো বস্তু দেখা পাই থাকে ড্ৰেছযোৰ লগালে ধৰক আমি হাত যদি হাফ লগাওঁ তেন্তে আমাৰ হাফ লগালে বাকী এইখিনি জেগা আমাৰ ওলাই থাকিব আৰু হাতৰ যেতিয়া আপুনি ড্ৰিল কৰিব সেই ফ্ৰণ্ট ছাইডটো ওলাই থাকে এই ফ্ৰণ্ট ছাইডত কোনো ধৰণৰ তেনেকুৱা দাগ হ'ব নালাগে যাতে আপোনাৰ ড্ৰিল কৰাৰ সময়ত দেখা নাপায় আৰু যেতিয়া আপুনি চেলুট কৰিব চেলুট কৰাৰ সময়ত যিহেতু আপোনাৰ এই ছাইডটো ওলাই থাকিব এই ছাইডত কোনো ধৰণৰ দাগ হ'ব নালাগে যদি আছে এইবিলাক নাইকিয়া কৰি লওক প্ৰথম কথা হ'ল সেইটো তাৰপিছত প্ৰথমৰ পৰা আপোনাৰ যিটো চাব প্ৰথম মাথাটো চাব মাথাটোত কিবা দাগ আছিল নেকি ফটা আছে নেকি কাটিছিল নেকি আগতে ইয়াত যিহেতু কিছুমানৰ চিলনি পৰে বেছিকৈ ফটা থাকে 12-10টা চিলনি পৰে সেইবিলাক তেওঁ চেক কৰিব যে মাথাত কোনো ধৰণৰ প্ৰব্লেম আছে নেকি আৰু মাথাটো চেক কৰা এটাই তেওঁলোকৰ হেৰি যে কোনোবাৰ যদি কষ্ট পাইছিলে মাথাত যদি আঘাত পাইছিলে সেই আঘাত যাতে পিছলৈ কোনো ধৰণৰ ক্ষতিৰ সৃষ্টি নকৰে যিহেতু মানুহৰ ব্ৰেইন কেতিয়া কি হয় কোনো ক'ব নোৱাৰে আৰু ফৌজত বা ডিফেন্সত বা প্ৰাইমেৰী ফৰ্চত যদি এজন মানসিক ৰোগী সোমাই যায় মাথাত যদি কষ্ট পাই থৈছে কিবা যদি প্ৰব্লেম হোৱাৰ পিছত তেন্তে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব সেই প্ৰব্লেমটো যাতে নহয় সেইটো থিৰাং কৰিবৰ কাৰণে মগজুটো খুব ধুনীয়াকৈ আপোনাৰ চাব যে ব্ৰেইনত কিবা কষ্ট পাইছিল নেকি তাৰপিছত বাকী আপোনাৰ কাণ দুখন চাব কাণ দুখন ঠিক থাকিব লাগিব কিছুমানৰ কাণ কাটা আছে কিবা আছে কিবা আছে এইবিলাক চেক কৰিব তাৰপিছত ভিতৰটো পিছত ক'ত পামি প্ৰথম বাহিৰে বাহিৰে আপোনালোকে চাই লওক সেইটো চেক কৰিব তাৰপিছত আপোনাৰ চকু দুটা চেক কৰিব যে চকু দুটা ঠিকে আছে নাই চকু দুটা সচৰাচৰ ডক্টৰজনে চালে গম পাই যে এটা চকু বা এটা চকু সৰু আছে নেকি এটা চকু ডাঙৰ আছে নেকি সেইটো ডক্টৰজনে চালে গম পায় বাকীটো টেষ্ট কৰাবিলাক আপোনাৰ মেচিন দি চেক কৰিব তাৰপিছত নাকটো চেক কৰিব নাকটোৰ মই কৈছোঁ ডি এন এছৰ প্ৰব্লেম যিসকল থাকে এটা চাতে বেকা থাকে মাংস বাঢ়ি থাকে ভিতৰত হাৰ্ডিডেল বেকা থাকে সেইটো তেওঁলোকে চেক কৰিব তাৰপিছত মুখৰটো মুখৰ কথাটো ক'লে মুখমানৰ গোটেই শ্বেপটো মানে চেক কৰিব যে কোনোবা দাগ আছে নেকি কিবা কাটা কাটি আছে নেকি তাৰপিছত দাঁতৰ চেক কৰিব দাঁতটো তেওঁলোকে মুখ মেলি খুব ধুনীয়াকৈ চেক কৰিব দাঁতত মিনিমাম 14 ডেণ্টেল পইণ্ট বুলি থাকে মেডিকেলৰ যিটো ডিটেইলত তাত 14 ডেণ্টেল পইণ্ট বুলি লিখা থাকে কাৰোবাৰ যদি দাঁত এটা নাই তেন্তে লগাই লওক কাৰোবাৰ দাঁত পোকে খালে সেইখিনি ফিল আপ কৰি লওক চাফা কৰি ফিল আপ কৰি লওক মুঠতে দাঁতৰ সমস্যা লগত লৈ আপুনি তালৈ নাযাব যি সমস্যা আছে এতিয়া ডেণ্টিষ্টৰ সৈতে যোগাযোগ কৰি কথা পাতি খুব ধুনীয়াকৈ সেইটো নাইকিয়া কৰি লওক তাৰপিছত হাত দুটা আপোনালোকে চাব যে হাত দুটা পূৰ্ণ হয়নে নহয় বেকা নেকি হাত দুটা সেইটো চেক কৰিব আৰু কাৰোবাৰ যদি এনেকৈ দিয়াৰ লগে লগে কাৰোবাৰ যদি হাত যদি এনেকৈ লাগি যায় এই দুটা যদি জইন হৈ যায় তেন্তে এইটো অসুবিধাৰ বুলি কয় এইটো ৰিমেডিকেল দিয়ে সেইটো হাত আপোনাক চেক কৰিব এনেকৈ যদি চায় হাতটো ফিট পূৰ্ণ হ'ব লাগে তেওঁলোকৰ মতে পূৰ্ণ হ'ব লাগে সেইটো কথা তাৰপিছত হাতৰ পৰা তললৈ যদি আমি চেষ্টটো চাব চেষ্টটো আপোনাৰ ঠিকেই আছে নাই কাৰোবাৰ চেষ্ট এটা চাইজ আপ থাকে কাৰোবাৰ এটা চাইজ ডাউন থাকে এই কথাটো মই আগতেও আপোনাৰ কৈছোঁ দুয়োটা ভিডিঅ'ত যে যেতিয়া আপোনালোকে চিলিং মাৰিব পুচাপ মাৰিব সেই পুচাপ মাৰোঁতে যাতে একা বেকা নহয় এটা চাইজ ডাউন এটা চাইজ আপ সেনেকুৱা যাতে নহয় এইটো ধ্যান থাকিব আৰু বডিৰ শ্বেপটো আপোনাৰ যিটো বুকুৰ শ্বেপ সেইটো ঠিক হ'ব লাগে এটা চাইজ আপ এটা চাইজ ডাউন এনেকুৱা হ'ব নালাগে আৰু বুকুটো চেক কৰিব বুকুত কাৰোবাৰ দহ গাঁত হৈ যায় কিবা হৈ যায় সেই প্ৰব্লেমবিলাক চেক কৰিব তাৰপিছত পিছৰ কথা যদি আমি ক'বলৈ যাওঁ তাৰপিছত আপোনাৰ বডিৰ যদি যিহেতু খোলা থাকিব তেওঁলোকে এইখিনি চেক কৰিব তাৰপিছত তলৰ ভৰিলৈকে চাব ভৰিলৈকে চাবলৈ যাওঁতে ভৰিৰ যিটো আপোনাৰ নখনি প্ৰব্লেম থাকে নখনি প্ৰব্লেমটো চেক কৰিব তাৰপিছত ফ্লেট ফুটৰ প্ৰব্লেমটো চেক কৰিব যে কাৰোবাৰ ভৰি ফ্লেট হৈ গৈছে নেকি তলৰ যিটো তলুৱাটো ফ্লেট হৈছে নেকি সেইটো চেক কৰিব তাৰপিছত মেইন মেইন টেষ্টবিলাক তাৰপিছত আৰম্ভ হ'ব প্ৰেছাৰ যিটো আপোনাক জুখিব প্ৰেছাৰ যদি হাই প্ৰেছাৰ যথেষ্ট ল'ৰা হাই প্ৰেছাৰত ৰিমেডিকেল পায় আমাৰ বাৰুতো যথেষ্ট ল'ৰা হাই প্ৰেছাৰ ৰিমেডিকেল পায় আপোনাক কি কৰিব এনেকৈ জাপ মাৰিব দিব কমাই কমাই আপুনি জাপ একদম বহুত জোৰত মৰা দৰকাৰ নাই যিটো নৰ্মেল আমি জাপ মাৰোঁ সেইটো নৰ্মেল মাৰিব এনেকৈ জাপ মাৰিব বেছি ওপৰত বুজি যদি জাপ মাৰি দিয়ে প্ৰেছাৰটো যিহেতু হাৰ্টবিট যেতিয়া বাঢ়িব আপোনাৰ প্ৰেছাৰ বাঢ়ি যাব যদি আপুনি বেছিকৈ জঁপিয়াই দিয়ে সেইটো কাৰণে নৰ্মেল জাপ মাৰিব আৰু জাপ মৰাৰ পিছত আপোনাক কাঁহিব দিব জাপ মৰাৰ পিছত কাঁহিব দিব কাঁহিব দি আপোনাক বেণ্ড কৰিব পিছফালে যিটো পালছৰ যিটো চেক কৰে সেইটো চেক কৰিব তাৰপিছত আপুনি আণ্ডাৰৱেৰ খুলিব লাগিব
মিনিমাম ধৰক 500 পৰা 600 বা 7 8 জন লড়া থাকিব ৰুমত আপোনাৰ কাপোৰ খুলিব দিব কাপোৰ খোলাৰ পিছত যেটো বেক সাইডৰ পৰা যেটো চেক কৰে আপোনাক বেন কৰি পাইলছৰ চেক কৰিব যে পাইলছৰ প্ৰবলেম আছে নেকি বা কিটা ভিতৰৰ কিবা প্ৰবলেম আছে নেকি হেতু চেক কৰিব তাৰ পিছত সকুৰ কানে ডিটেইল যেটো পৰীক্ষা হয় ডিটেইল আপোনাক ধৰক এনেকুৱা পেৰাগ্ৰাফ লিখা দিব এনেকুৱা কিতাপ এখন দিব সৰু সৰু আকাৰে তাত লিখা থাকিব সেইখিনি আপোনাক পঢ়ি চাব দিব যে আপুনি পঢ়িব পাৰিছে নে নাই ইংলিছত হওক বা হিন্দীত হওক হিন্দীত নাথাকে সচৰাচৰ ইংলিছতে থাকে ইংলিছত আপুনি পঢ়ি ক'ব লাগিব আৰু হিন্দী যিহেতু সকলোৱে পঢ়িব নোৱাৰিব পাৰে সেইটো কাৰণে ইংলিছটো তেওঁলোকে ব্যৱহাৰ কৰে ইংলিছৰ সৰু পেৰেগ্ৰাফ আপোনাক দিব সেইটো পঢ়ি দেখা পঢ়িব লাগে আৰু সেই পঢ়াৰ আৰু এটা কথা থাকে চকুৰে নহয় সেইটো আপোনাৰ যিটো আমাৰ কথা কোৱাৰ যিটো কিছুমানৰ যিটো জিভা চুটি থাকে কথা লেবেলেবি হয় কথা ক'ব নোৱাৰে সেইটো তেনেকুৱা টেষ্ট সেইটো টেষ্টটো ইয়াৰ লগতে সন্নিৱিষ্ট হৈ থাকে যে কথা ফ্লুৱেণ্টলি এজন ল'ৰাই কথা ক'ব পাৰিছে নাই আৰু কথা কোৱা কথা ক'ব পৰাটো খুবেই জৰুৰী সেইটো টেষ্ট কৰে তেওঁলোকৰ সেইটোৰ লগতে তাৰপিছত আপোনাৰ চকুটো টেষ্ট কৰিব চোৱা কাণত আপোনাৰ মেচিন লগাই টেষ্ট কৰিব মুখখন আপোনাক ভালকৈ টেষ্ট কৰিব ব্ৰেইনটো আপোনাক চাব গোটেই হাত ভৰিবিলাক চাব নখনি প্ৰব্লেমটো চাব হাত বেন আছে নেকি সেইটো চাব ৱেটটো জুখিব হাইটটো কিছু কিছু জেগাত হাইট জোখা হয় কিছু কিছু জেগাত হাইট জোখা নহয় হাইটটো যিহেতু আগৰ আমাৰ যিখন ফিজিকেল পাছ কৰা কাগজ থাকে তাতে লিখাই থাকে ৱেটটো চেক কৰিব কাৰোবাৰ যদি আণ্ডাৰৱেইট আছিলে এতিয়া মিলিছে নাই কাৰোবাৰ যদি অভাৰৱেইট আছিলে এতিয়া মিলিছে নাই সেইটো চেক কৰিব ব্লাড প্ৰেছাৰ চেক কৰিব তাৰপিছত আপোনাৰ তেজৰ আৰু প্ৰেচাব পৰীক্ষা সেইটো বাহিৰত কৰা হয় যদি ভিতৰতে থাকে ভিতৰতে কৰা হয় বাহিৰত থাকিলে বাহিৰত কৰা হয় সেইটো টেষ্টৰ এদিনৰ পিছত ৰিপৰ্ট আহি যায় সেই টেষ্টটোৰ লগত মিলাই দুদিনৰ পৰা তিনিদিনৰ ভিতৰত বা চাৰি নম্বৰ দিনা আপোনালোকক টেষ্টৰ ৰিজাল্ট ঘোষণা কৰি দিব যে ইমানজন ল'ৰা পাছ কৰিলে ইমানজনৰ ৰিমেডিকেল ৰিমেডিকেল হোৱাৰ লগে লগে কাগজ জমা দি দিব আৰু বেছিকৈ আমাৰ অসমৰ সমস্যাটো আমি দেখিলোঁ চকুৰ সমস্যা যথেষ্ট ল'ৰা চকুৰ কাৰণে ৰিমেডিকেল পাইছে আৰু যথেষ্ট ল'ৰাই নকনিৰ কাৰণে পাইছে যথেষ্ট ল'ৰাই ভেৰিকজ ভেনৰ কাৰণে পাইছে ভেৰিকজ ভেনটো মই আপোনালোকক কৈ আছোঁ আমাৰ ভৰিৰ যিটো বেক ছাইড থাকে এই ছাইডটো এই ছাইডৰ যিবিলাক হীৰা থাকে এই হীৰাবিলাক ফুলি যোৱা দেখা যায় আৰু বাহিৰৰ পৰা দেখা পোৱা যায় এইবিলাক যদি দেখা পোৱা হয় বা বেছিকৈ ফুলি যায় তেন্তে সেইটো তেওঁলোকে ভেৰিকজ ভেইনৰ প্ৰব্লেম বুলি ধৰে আৰু এই প্ৰব্লেমটো যদি থাকে এজন ব্যক্তিয়ে বহুত বেছি ৰানিং কৰিব নোৱাৰে মানে যদি সেই প্ৰব্লেমটো থাকে সেইটো কাৰণে তেওঁলোকে ৰিমেডিকেল দি দিয়ে আৰু ভেৰিকজ ভেইনৰ বেছি প্ৰব্লেম হ'লে অপাৰেশ্যন কৰাও দেখা যায় সেইটো কাৰণে যদি আপোনালোকৰ প্ৰব্লেম হৈ আছে তেন্তে সেইটো ঠিক কৰি লওক এতিয়াই পিছত আপুনি দৌৰাদৌৰি কৰাতকৈ আগতীয়াকৈ ঠিক কৰি লওক ভেৰিকজ ভেইনতো যথেষ্ট লোৱা মোৰ লগৰ এজনে ৰিমেডিকেল পাইছিল কিন্তু পিছত পাছ হয় বৰ্তমান ট্ৰেইনিং পাছ কৰিও আহি গ'ল সেইটো কাৰণে যদি এনে সৰু সুৰা প্ৰব্লেম আছে আপুনি ঠিক কৰি লওক ফ্লেট ফুটৰ প্ৰব্লেম থাকে দুয়োজনৰ সেইটো ঠিক কৰি ল'ব পাৰিব হাতৰ বেণ্ডটো মই কৈছোঁ হাতত যদি এনেকুৱা ফ্ৰণ্ট ছাইডত কিবা আঁকা আছে কিবা কৰি দিছে সেইবিলাক ঠিক কৰি লওক হাতৰ বেণ্ডটো আপোনালোকে নিজে দিয়াৰো কথা আছে যদি হাতটো আপুনি বেছিকৈ এনেকৈ লগাই দিব বিচাৰে লাগি যাব কিন্তু সচৰাচৰ আমাৰ ল'ৰাবিলাকৰতো প্ৰব্লেম ইমান নহয় হাতৰ বেণ্ডটো ইমান প্ৰব্লেম নহয় এইকেইটা সৰু সৰু কথা ধ্যান ৰাখিলে আপুনি মেডিকেলি খুব ধুনীয়াকৈ ফিট হৈ আহিব ইমান নাৰ্ভাছ হোৱাৰ দৰকাৰ নাই যথেষ্ট ল'ৰা নাৰ্ভাছ হৈ যায় নাৰ্ভাছ হোৱাৰ লগে লগে কি হয় প্ৰেচাৰটো বাঢ়ি যায় নাৰ্ভাছ হোৱা কোনো চিন্তা কৰিবলগীয়া নাই আৰু মই সেইটো সময়ত যিহেতু গৈছিলোঁ মোৰো প্ৰথম আছিলে মেডিকেল মই আগতে তেনেকৈ মেডিকেল দি পোৱা নাই প্ৰথমবাৰ মেডিকেল দিছোঁ আৰু প্ৰথমবাৰতে আমি ডি এম ইত পাছ কৰি আহিছোঁ আৰু আমাৰ যিটো বেটছ পুনে ট্ৰেইনিং কৰিছিলে পুনে ট্ৰেইনিং কৰা গোটেই বেটছটো ডি এম ই পাছ কৰা মানে ডিটেইল মেডিকেল এক্সাম এবাৰতে পাছ কৰা ৰিমেডিকেলত নহয় সেইটো কাৰণে যদিও আপুনি এবাৰতে পাছ কৰিব বিচাৰে তেন্তে এই সৰু সৰু কথা এটা ধ্যান ৰাখিব দাঁতৰ সমস্যা হৈছে ঠিক কৰি লওক প্ৰেচাৰৰ সমস্যা হৈছে ঠিক কৰি লওক ভেৰিকজ ভেইনৰ প্ৰব্লেম আছে ঠিক কৰি লওক তেজ আৰু প্ৰেচাৰ পৰীক্ষা আপুনি আগতীয়াকৈ কৰি ল'ব চিভিলত ফ্ৰীতে কৰা হয় 10 টকা 5 টকা কিবা এটা লয় সেইবিলাক টেষ্ট কৰি লওক মই আগতে টেষ্ট কৰি গৈছিলোঁ যাতে হিমগ্ল'বিনৰ পৰিমাণ ঠিকে আছে নাই বা কিবিলাক ঠিকে আছে নাই এইবিলাক আগতীয়াকৈ টেষ্ট কৰি লওক বাকী আমি সবিশেষ আপোনালোকক এইদিনে জনাই গৈ থাকিম যদি কিবা ৰৈ গৈছে তেন্তে আপোনালোকে কমেণ্ট কৰি মোক জনাওক আৰু নেক্সট ভিডিঅ'ৰ কাৰণে অকণমান অপেক্ষা কৰক আজি ভিডিঅ'টো ইমানেই সবাই ধন্যবাদ আপোনাৰ দিনটো শুভ হওক